হয় ছাত্ৰ বিদ্ৰোহে কপাইছে চুবুৰীয়া ৰাষ্ট্ৰ বাংলাদেশ বাংলাদেশত ছাত্ৰ তথা প্ৰতিবাদকাৰী আৰু নিৰাপত্তাৰক্ষীৰ সংঘৰ্ষই ভয়াৱহ ৰূপ ধাৰণ কৰিছে ইতিমধ্যেই বহু প্ৰতিবাদকাৰী নিৰাপত্তাৰক্ষী নিহত হৈছে এই সংঘৰ্ষত আৰু যাৰ বাবে যি দেশখনত অচলাৱস্থা যিধৰণে হৈছে যি ধৰণৰ ভয়াৱহ পৰিস্থিতি উদ্ভৱ হৈছে সেই পৰিস্থিতিৰ পৰা কোনো প্ৰথম প্ৰথমপি প্ৰাণ ৰক্ষা কৰি বহু ছাত্ৰ ভাৰতলৈ স্বগৃহ তথা স্বগৃহলৈ উভতি আহিছে তাত কৰ্মৰত হৈ থকা বা অধ্যয়ন কৰি থকা শিৱসাগৰৰ জেঙনিকেইটাৰ এগৰাকী ছাত্ৰই নাম আবাছ আলী আবাছ আলীয়ে বাংলাদেশত চিকিৎসা বিজ্ঞানৰ পাঠ্যক্ৰম গ্ৰহণ কৰি আছিলে আৰু তেওঁ প্ৰথমে প্ৰাণ ৰক্ষা কৰি স্বগৃহত শিৱসাগৰ স্বগৃহত উপস্থিত হৈছেহি আৰু মোৰ কাষত বৰ্তমান আববাছ আলী আছে আমি জানিব বিচাৰিম তেওঁৰ পৰা কি ধৰণৰ পৰিৱেশৰ সূচনা হৈছে কেনেধৰণৰ পৰিস্থিতিৰ মুখামুখি হৈছিলা তাত মানে আপোনাক ক'ত অধ্যয়নৰত হৈছিলা মই ডেলটা মেডিকেল কলেজ ঢাকা ইউনিভাৰ্চিটিৰ মই পঢ়ি আছিলোঁ তাত মানে আমাক কি ক'ম একদম ওলাব নোৱাৰা পৰিস্থিতি কোন তাৰিখৰ পৰা তাত সেইটো আমাক হৈছে ষোল্ল তাৰিখে আমাৰ কলেজ হাফ ডে ক্লাছ কৰিছে সোতৰ তাৰিখ বন্ধ আছিলে ওঠৰ তাৰিখৰ পৰা একদম পূৰা পৰিস্থিতি বেয়া ওঠৰ তাৰিখে আমাৰ কলেজ আমি লীভ লৈছিলোঁ এপ্লিকেশ্যন দি মানে এদিন বন্ধ খুজিছিলোঁ সেইটো কাৰণে আমি কলেজ যাবলগীয়া হোৱা নাছিলে কিন্তু আমাৰ যিখিনি ছিনিয়ৰ গৈছিলে ছিনিয়ৰখিনি বহুত বেয়া দিনে মানে ফচি গৈছিলে তাত আমাৰ কলেজৰ ছিকিউৰিটি তেনেকৈ পাঁচজন মানুহক মানে মাৰি পেলোৱা হৈছিলে কলেজত আন্দোলনকাৰীয়ে মানে ভিতৰত সোমাই তেনেকৈ বহুত বেয়া পৰিস্থিতি আমাৰ হোষ্টেল বিচাৰি ফুৰিছিলে আমাক হেৰি কৰিবলৈ কিন্তু হোষ্টেলৰ লোকেশ্যনটো পোৱা নাছিলে তেওঁলোকে কলেজ ভাঙিছে বহুত বেয়া পৰিস্থিতি আমি মানে জিৰ' পইণ্ট ওৱান পাৰ্চেণ্টত আমি নিজৰ মানে নিজে বাচি মেলি অহা লিখা হৈছে মানে আমি যেতিয়া হোষ্টেলৰ পৰা আমি পলাইছোঁ হোষ্টেলৰ পৰা আমাকতো কোনো হেল্প কৰিব পৰা মানুহ নাছিলে তাত তেতিয়া মানে আমাৰ ছিনিয়ৰ এজনে তেওঁলোকৰ বেটছমেন এজন তাত লোকেল এজনক মানে কণ্টেক্ট কৰিলে তেতিয়া তেওঁ এখন এম্বুলেঞ্চ দি আমাক হোষ্টেলৰ পৰা ওলোৱাই আনিছে আমাৰ পোন্ধৰজন ইণ্ডিয়ান আনি আছিল আছিলে ওলোৱাই পোন্ধৰজনৰ ইণ্ডিয়াৰ ভিতৰত পাঁচজন আমি অসমৰ আছিলোঁ আমাৰ পোন্ধৰজনক হোষ্টেলৰ পৰা ৰাতি আঠটা বজাত ওলাই আনিছিলে ওঠৰ তাৰিখে আমাৰ ঊনৈছ তাৰিখে দিনৰ পাঁচটাত আমাৰ ফ্লাইট আছিলে ওঠৰ তাৰিখে ৰাতি আঠটাত আমাক ওলোৱাই আনিছে ওলোৱাই আনি এখন নাৰ্ছিং ৰুমত থৈছে প্ৰাইভেট নাৰ্ছিং ৰুমত আমাৰ গোটেই পোন্ধৰটাক থৈছে পোন্ধৰটাক থৈ মেলি খানা পিনা চব তেওঁলোকে দি ওঠৰ ওঠৰ ঊনৈছ তাৰিখে ৰাতি তিনিটাৰ বজাত আমাক এইখন নাৰ্ছিং হোমৰ পৰা এখন এম্বুলেঞ্চত পোন্ধৰটা ইণ্ডিয়ান সৈতে লোকেলজনৰ সৈতে আমাক তাৰপৰা ওলোৱাই আনিছে ওলাই আনোতে আমাক সংগঠনে ধৰিলে ধৰি আমাক গাড়ী গিলাচ ভাঙিলে ড্ৰাইভাৰজনক মাৰিলে আৰু গাড়ীখন জ্বলাই দিব লৈছিলে আগত দুখন গাড়ী অলৰেডি জ্বলি আছে ডেড বডি পৰি আছে ৰাস্তাত আৰু আমাৰ লোকেলজনে আমাক কিবা কৰি তাৰপৰা বচাই মেলি আনি আমাক এয়াৰপৰ্ট পচালে এয়াৰপৰ্ট আমি সু কমলে পাই আমি ঘৰৰ লগত কোনো কণ্টেক্ট কৰিব পৰা অৱস্থাত নাছিলোঁ তিনিদিন ঘৰৰ লগত আমাক কণ্টেক্ট নাছিলে আমি যেনে তেনে টিকেট কাটি মেলি যেনে তেনে আমি মানে লাইফটো আমি বচাই মেলি আৰু আহিছোঁ আমি পাঁচটামান অসমীয়া আৰু দহজন মানে ৱেষ্ট বেংগলৰ আছে উত্তৰ প্ৰদেশৰ আছে তেনেকৈ ইণ্ডিয়ান দহজন মানে পোন্ধৰজন ইণ্ডিয়ানৰ ধৰি পাঁচজনক অসমীয়া আমি তেনেকৈ বাচি মেলি আহিছোঁ এই এই সমস্যাত আচলতে কি কাৰণে তাৰ মূল কাৰণটো কি আমি যিমান দূৰ শুনিছোঁ যে সংৰক্ষণ ব্যৱস্থাক লৈ চাকৰিৰ ক্ষেত্ৰত চৰকাৰী চাকৰিৰ ক্ষেত্ৰত নিযুক্তিৰ ক্ষেত্ৰত সংৰক্ষণ ব্যৱস্থাৰ বিৰুদ্ধে এই আন্দোলন হৈছিলে নেকি বা এনেধৰণৰ কিবা কি কাৰণ আমি যিমান দূৰসকলে গম পাইছোঁ শুনিছোঁ তাত কিবা ৰিজাৰ্ভেশ্যন আছে ফ্ৰীডম ফাইটাৰক লৈ লগতে মানে এইটো লাগিছে কিন্তু আমি ইমানটো গম নাপাওঁ কিহৰ কাৰণে হোষ্টেলৰ পৰা ক্ল'জ কৰি থোৱা আছে তুমি যিখনত পঢ়ি আছিলা বা তোমাৰ চিনাকি কোনোবা তাত মৃত্যুৰ মুখত পৰিছে নেকি নাই নাই আমাৰ ইণ্ডিয়ান এতিয়ালৈকে কোনো হেৰি হোৱা নাই কিয় আমি ইণ্ডিয়ান কোনো ওলাই নাযাওঁ আমি হোষ্টেলৰ ভিতৰতে ৰাখিছো গোটেই ইণ্ডিয়ান খিনি মানে মৃত্যু হোৱা দেখিছে গাড়ীখন জ্বলাই দিয়া ৰাস্তাত পৰি আছে আমি যেতিয়া ৰাতি পলাই আহিছিলো তেতিয়া আমাৰ গাড়ীখনো ভাঙি দিছে ৰ'দ মাৰিছে মোৰ লগৰ যিজন চিনিয়ৰ আছিলে চিনিয়ৰজনক মানে পেটত ৰ'দ লগাই থৈছে সুমোৱা সুমোৱা অৱস্থাত তেনেকুৱা পৰিস্থিতি আমি বাচি আহিছো এৰ এই সময়ছোৱাত ইয়াৰ পিছত মই পাঁচ বছৰীয়া পাঠ্যক্ৰমৰ কাৰণে কৈছিলো জনোৱা হোৱা নাই যিজন তাৰ লোকেল সহায় কৰি আমাক এয়াৰপৰ্টলৈকে পঢ়াই চাইছে তেওঁ কৈছে যেতিয়ালৈকে মই গ্ৰীণ চিগনেল নিদিওঁ তহঁতৰ তেতিয়ালৈকে নাহিবি আহ হয় এয়া হৈছে আবাছ আলি এৰ চিকিৎসা বিজ্ঞানৰ তেওঁ পাঠ্যক্ৰম গ্ৰহণ কৰিবলৈ এইবছৰ গৈছিলে তেওঁ বাংলাদেশলৈ আৰু বৰ্তমান তাৰ পৰিস্থিতি তেওঁ মুখেৰে শুনিলোঁ প্ৰথমে প্ৰাণ ৰক্ষা কৰি আহি সুকলমে শিৱসাগৰৰ জেঙতিকেইটাৰ স্বৰ্গীয়ত তেওঁ পালেহি আৰু এয়া নিঃসন্দেহে আমিও আশা কৰিম অনাগত সময়ত দেশখনৰ পৰিস্থিতি ভাললৈ আহক যাতে ইয়াৰ যিসকল ছাত্ৰ তাত অধ্যয়ন কৰি আছিলে বা কৰ্মৰত হৈ আছিলে সেইসকলেও তেওঁলোকৰ যি উদ্দেশ্য আছিলে সেই উদ্দেশ্য যাতে পূৰণ কৰিব পাৰে অনাগত দিনত সেয়া আচলতে কি ধৰণে সমাধান হ'বগৈ সেয়াও কিন্তু অনাগত সময়ত লক্ষণীয় হ'ব